বিধায়ক আবাসৰ চৌহদৰ ভিতৰত কোনে ফুটালে গুলি এই বিষয়টোক লৈ এতিয়াও স্পষ্ট হোৱা নাই এয়া বুলেটৰ আঘাত নে আন কিবা যিটো এটা ফুটা সেইটো বুলেট ইঞ্জুৰি টাইপৰো হ'ব পাৰে বা সৰু শ্বাৰ্প কিবা বস্তু সোমালেও হ'ব পাৰে ফুটাটো ডাঙৰ গতিকে আমাৰ সাধাৰণতে পেলেট যিটো হয় পেলেট ফুটাটো সৰু হয় আমি বেলেগ বেলেগ বুলেটৰ মেজাৰমেণ্ট লৈ পেলাই আমি চালোঁ তেনেকুৱা বুলেটত লগা নাই তাতকৈ ডাঙৰ ফুটাটো আৰু আমাৰ প্ৰাথমিক তদন্তত যিখিনি ওলাইছে ভিতৰৰ পৰা বস্তুটো বাহিৰলৈ গৈছে বাহিৰৰ পৰা একো অহা নাই গতিকে তাৰ অৰিজিনটো কি হ'ব পাৰে কি কি সম্ভাৱনা হ'ব পাৰে সেইখিনি আমি চোৱা চিতা কৰিম এই ৰহস্যজনক চিহ্নটোক লৈ এতিয়াও অব্যাহত আছে চাঞ্চল্য চি ব্লকত থকা ছগৰাকীকৈ বিধায়ক এতিয়া নিৰাপত্তাহীনতাত ভুগিছে এই ঘটনাটোৰ পিছতে এইটো নিশ্চয়তা কোনেও কৰা নাই যে সেইটো অবৈধ আগ্নেয়াস্ত্ৰ বা কাৰোবাৰ হাতত যদি চৰকাৰৰ পৰা লাইচেঞ্চ অনুজ্ঞাপত্ৰ নোহোৱা আগ্নেয়াস্ত্ৰ আছে তেনেকুৱা আগ্নেয়াস্ত্ৰ দি কৰিলে সেইবিলাক কথাও কোনো নিশ্চয়তা কৰা নাই সেই গতিকে উপযুক্ত তদন্ত ফৰেনচিক সহ হ'ব লাগে দেওবাৰে বিয়লি প্ৰায় 4 বজাত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই যেতিয়া এই চিহ্নটো দেখা পাইছিলে তাৰ পিছতেই আৰম্ভ হৈছিল তদন্ত আৰক্ষী আয়ুক্ত দিগন্ত বৰা উপস্থিত হৈ ঘটনাস্থলীত তদন্ত আৰম্ভ কৰিছিল যদিও তেওঁ প্ৰাৰম্ভিক পৰ্যায়ত এয়া বুলেটৰ চিন নহয় বুলি কৈছে কিন্তু আজি যিহেতু চি আৰ পি এফৰ কমাণ্ডেণ্ট অফিচাৰ ৰাজীৱ কুমাৰ ঝা উপস্থিত হৈ এই বিষয়টো তদন্ত কৰিছে আৰু তেওঁ কিন্তু এয়া বুলেটৰ আঘাত বুলি ইতিমধ্যে নিশ্চিত কৰিছে बुलेट का लग रहा है क्योंकि गार्ड हमारी यहाँ पर है सीआरपीएफ की गार्ड रहती है साथ में स्टेट पुलिस की भी रहती है तो हम लोग देख रहे हैं अभी आप बोल रहे हैं कि ये पुराना है कल का नहीं है ऐसा भी कुछ हाँ अभी पता नहीं कुछ क्लेरिफाई हम लोग कर रहे हैं फोरेंसिक का टीम का लेवल है इसके बारे में तो हम लोग बता नहीं पाएंगे ये तो सिविल पुलिस बता पाएगी फोरेंसिक का मतलब এই ঘটনাৰ পিছতে পোহৰলৈ আহিছে আন এটা গুৰুত্বপূৰ্ণ প্ৰসংগ চি চি টিভিৰ বিকল কেমেৰা বিকল হোৱাটো দুৰ্ভাগ্যজনক এতিয়াও যদি সেইবিলাক বিকল হৈ আছে এইবিলাকে মানে ফুলদানি নিচিনাকৈ এনেকৈ ৰখা উচিত নহয় বা যদি দুৰ্নীতি হৈছে তাৰো তদন্ত হ'ব লাগে আৰু নিৰাপত্তা সকলো নাগৰিকৰ বাবে নিশ্চিত হ'ব লাগে দেখা পাইছে এটা চি চি কেমেৰা যিটো লিফ্টৰ পৰা একদম ঠিক ওপৰতে আছে আৰু এই চি চি কেমেৰাটো ডাইৰেক্ট আপুনি দেখা পায় চিৰিটোত আৰু এটা দেখা পাইছে ইয়াত এই চি চি কেমেৰাটো ধৰি ৰাখে লিফ্টৰ পৰা কোন লিফ্টত কোন লোক অহা যোৱা কৰিছে কোন লোক গৈছে কোন সময় এইটো চি চি কেমেৰাই সেইখিনি ধৰি ৰাখে কিন্তু এই দুয়োটা চি চি কেমেৰা সম্পূৰ্ণৰূপে বিকল যিটো ইয়াত যি ধৰণে ইয়াত ছিদ্ৰটো হৈছে সেয়া যদিও কৈ থকা হৈছে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই কৈছে এইটো বুলেটৰ নহয় বুলি তেওঁ কৈছে যদিও 100% নহয় বুলি কোৱা নাই কিন্তু বিভিন্ন আমি ইতিমধ্যে কৈছো অনানুষ্ঠানিকভাৱে বিভিন্ন উৎসৰ পৰা আমি কথা পাতি যিটো গম পাইছো এইটো বুলেটৰে আঘাত হয় এই ছিদ্ৰটো কিছুদিন পুৰণা বুলি আমি ইতিমধ্যে জানিব পাৰিছো প্ৰায় দুসপ্তাহৰ পূৰ্বৰ কিন্তু সেই দুসপ্তাহ ধৰি এইটো কাৰো চকুত পোহৰলৈ কিয় অহা নাছিলে পৰা নাছিলে যিটো ৰহস্যজনক ছিদ্ৰ দেখা পোৱা গৈছে সেই ছিদ্ৰটো ভিতৰৰ ফালৰ পৰা কোনোবাই কৰা বুলি ইতিমধ্যে সেই কথা স্পষ্ট কৰিছে আৰক্ষী আয়ুক্তগৰাকীয়ে আৰু যদি সেই কথা সঁচা হয় তেনেহ'লে ভিতৰৰ পৰা যদি কিবা বুলেট বা গুলি যদি আহিছে সেই গুলিটো আমি দেখুৱাম এই স্থানেদি পাৰ হৈ যাব আৰু য'ত এই মুহূৰ্তত আপোনালোকে দেখিছে যে ইয়াত 5টাকৈ ফুলৰ টাব আছে কিন্তু ইয়াত 4টা টাব আছে আৰু এটা টাব ইয়াৰ পৰা নাই হয়তো এনেকুৱা হৈছে নেকি যে গুলিটো আহি টাবত লাগিছে যাৰ বাবে সেই টাবটো ইয়াৰ পৰা আঁতৰাই দিয়া হৈছে ঘটনাটো গাব দিবৰ বাবে যদিহে এইটো ভিতৰৰ পৰা মৰা হওক বা বাহিৰৰ পৰা মৰা হওক আগ্নেয়াস্ত্ৰৰ বাবে হৈছে তেনেহ'লে আৰু অধিক আৰক্ষীক কটকটীয়া ব্যৱস্থা কৰাৰ প্ৰয়োজন বিষয়টোক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দিগন্ত কলিতায়ো ইনভেষ্টিগেশ্যনটো আৰক্ষীয়ে বিতংভাৱে কৰি আছে আৰু যেতিয়ালৈকে ইনভেষ্টিগেশ্যনটো সম্পূৰ্ণ নহয়
মই এটা বক্তব্য বা মই মন্তব্য ৰখাটো মোৰ কাৰণে অনুচিত। এতিয়া অপেক্ষা ফৰেনচিকৰ প্ৰতিবেদনলৈ। গতিকে ফৰেনচিকৰ প্ৰতিবেদনত কি তথ্য ওলায় সেই কথাইহে প্ৰমাণিত কৰিব এয়া কিহৰ বুলেটৰ ছিদ্ৰ আছিল নে নাই আৰু সেয়া কেতিয়াৰ আছিলে।